Friends, welcome back to my YouTube channel. To watch our university এখন short documentary film দেখাইছিলে যেটো mask art হয় মাজুলি সো বলো সাই যাও ভিডিওটো মই লগৰ ব্লাকে বহুতে বুজি পোৱা নাছিলে মানে ডকুমেণ্ট্ৰিখন চাই আছিলে কিন্তু মানে আমাৰ মানে এছামিজ কালচাৰটো ইমান বুজি পোৱা নাছিলে সো সিহঁতে চাই আছে প্ৰথমে বুজি পোৱা নাই কিন্তু ছাবটাইটেল আছিলে বাৰু কিন্তু হ'লেও আমি ধৰি লওক যেনেকৈ বুজি পাইছোঁ সিহঁতে মানে বুজি পোৱা নাছিলে আমি যিটো প্ৰেক্টিকেলি পাইছোঁ সিহঁতে চাই আছিলে পূৰা মানে কি মানে বস্তু কাৰণ ইয়াৰ গোটেই নৰ্থ ইষ্টৰ ষ্টুডেণ্টছখিনি আছিলে মানে এয়া চাওক মোৰ লগৰ খাচী হয় বাট সি ট্ৰাই কৰিছে মানে ভাওনা নাচিবলৈ তাৰপিছতে ইণ্টাৰেক্টিভ ছেশ্যন হ'ল কিবা কিবি সোধা কুৱেশ্যন সোধা কিবা কিবি মানে কেনেকৈ বনালে কি কৰিলে ফিল্মখন তেনেকৈ আজি শ্বৰ্ট ব্লগটো ইয়াতে সামৰিলোঁ থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'